মনত প্রচুর ইচ্ছা শক্তি থাকিলে যিকোনো কামত সফলতা লাভ কৰিব পাৰি তাকে প্ৰমাণ কৰি দেখুৱালে তিনিচুকীয়া জিলাৰ কাকপথাৰ গৈপানী উৰাং বস্তিৰ দৰিদ্ৰ পৰিয়ালৰ আদিবাসী চাহ জনগোষ্ঠীয় এগৰাকী ছাত্ৰই। সৰ্বভাৰতীয় নীট পৰীক্ষাত উত্তীৰ্ণ হৈ তিনিচুকীয়া জিলাখনৰ ভিতৰতে একমাত্ৰ চাহ জনগোষ্ঠীয় ছাত্ৰ হিচাপে গৌৰৱ কঢ়িয়াই আনিছে। কাকপথাৰৰ অতি পিছপৰা গৈপানী উৰাং বস্তিৰ চাহ শ্ৰমিক উজ্জ্বল বাৰ্লা আৰু জোলাষ্ট্ৰী বাৰ্লাৰ সুপুত্ৰ অংকিত বাৰ্লাই সৰ্বভাৰতীয় নীট পৰীক্ষাত অৱতীৰ্ণ হৈ সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। অংকিতৰ এই সফলতাত উৎফুল্লিত অঞ্চলবাসী। যিহেতু আপোনালোকে এটা শ্ৰমিক পৰিয়ালৰ পৰা প্ৰতিনিধিত্ব কৰে, কিছু কষ্ট হৈছে ল'ৰাটোক এই পথত আগবঢ়াই নিয়াত, কিদৰে আপোনালোকে আগুৱাই নিছিলে? কষ্ট হ'ল আৰু পঢ়াতে, তাৰপিছত নীটৰ হেৰি কৰিম বুলি, ডক্টৰ নীট হেৰি কৰিম বুলি ক'লে নীটৰ হেৰিটো ভালেই হ'ল। এতিয়া যে মই কি কৰিম এনেকুৱাহে লাগিছে মোক, মোকতো টকা পইচা নাই, গৰীব দুখীয়া মানুহ, কিবা এটা সহায় পালে আৰু হেৰি কৰা ভালেই হ'ব চৰকাৰৰ পৰা। অংকিতৰ এই সফলতাত পিতৃ মাতৃ যদিও সুখী, কিন্তু নাজানে নীট পৰীক্ষানো কি। মাথো পুত্ৰই যে এটা ডাঙৰ পৰীক্ষাত উত্তীৰ্ণ হৈছে সেয়া বুজি পাইছে। হাইস্কুল শিক্ষান্ত পৰীক্ষাত ছয়টা বিষয়ত লেটাৰ মাৰ্কসহ সুখ্যাতিৰে উত্তীৰ্ণ হোৱা অংকিতে পৰৱৰ্তী সময়ত ডুমডুমা আৰু তিনিচুকীয়া মহাবিদ্যালয়ৰ ভিতৰতে উচ্চতৰ মাধ্যমিকত বিজ্ঞান শাখাত সৰ্বোচ্চ নম্বৰেৰে শীৰ্ষত জিলিকি উঠিছিল। ভৱিষ্যতে এগৰাকী সু চিকিৎসক হোৱাৰ সপোন মনত পুহি ৰখা অংকিতে তিনিচুকীয়া বৰগুৰিৰ ভাৰতীয় সেনাৰ সহায়ত প্ৰস্তুতি চলোৱাৰ পাছত নীট পৰীক্ষাত অৱতীৰ্ণ হৈ 402 নম্বৰ লাভ কৰি উত্তীৰ্ণ হৈছে। আমাৰ ভাইটিয়ে নীট এক্সাম পাছ কৰি এতিয়া সফলতা লাভ কৰিছে আৰু আমি সুখী হৈছোঁ। যে অংকিতৰ এই সফলতাৰ পাছত ছাত্ৰগৰাকীৰ লগতে পিতৃ মাতৃক শুভেচ্ছা যাচিবলৈ তেওঁলোকৰ ঘৰত গৈ উপস্থিত হৈছে ডুমডুমা সমষ্টিৰ স্থানীয় বিধায়ক ৰূপেশ গোৱালাৰ লগতে চাহ জনগোষ্ঠীয় দল সংগঠন। সকলোৱে এতিয়া শুভেচ্ছাৰে উপচাই পেলাইছে ছাত্ৰগৰাকীক। এগৰাকী শ্ৰমিকৰ সন্তান আৰু অতি পিছপৰা ঘৰৰ ল'ৰা এটা এনেদৰে ওলাই আহি গোটেই অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনিছে। এনেইতো বহু যোগ্য মানে ইয়াতে যুৱক যুৱতী ওলাই গৈছে, ডুমডুমাৰ নাম উজ্বলাইছে বিভিন্ন ক্ষেত্ৰত, তেওঁলোককো মই ধন্যবাদ জনাইছোঁ। কিন্তু তেওঁলোকৰ যিটো ঘৰৰ অৱস্থা, এই অৱস্থাক নেওচি যে তেওঁ ওলাই গৈছে, সেইটো সঁচাকৈ এটা মানে সকলোৰে মনত আনন্দ দিছে। মই অংকিত বাৰ্লা আৰু তেওঁ পৰিয়ালবৰ্গক শুভেচ্ছা জনাইছোঁ, ধন্যবাদ জনাইছোঁ তেওঁলোকে ডুমডুমালৈ যি সুনাম কঢ়িয়াই আনিছে তাৰ বাবে। আৰু তেওঁ বাগিচাৰ প্ৰথম ল'ৰা, ভালেমান দিনৰ পৰা আমি অপেক্ষা কৰি আছিলোঁ যে কেতিয়া ল'ৰা এজন ওলাব মেডিকেল কৰি, আজি সঁচাকৈ ভাল লাগিছে। মই অলপ আগত ডক্টৰ পি জে ডেকা ডাঙৰীয়াৰ লগত কথা পাতিছিলোঁ, মোৰ মনত আছে যে মই চাহ মজুৰ সংঘৰ মানে শাখা সম্পাদক থকা অৱস্থাত ডুমডুমাত এটা মানে আঁচনি প্ৰৱৰ্তন কৰিছিলোঁ, উঠি অহা যিসকল বাগিচাৰ ল'ৰা ছোৱালী তেওঁলোকক আমি ন্যূনতম হ'লেও মানে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে আৰ্থিক সাহাৰ্য দিওঁ প্ৰত্যেক বছৰ। তো তেওঁ সদায় নিমন্ত্ৰণ জনাওঁ আৰু তেওঁ আহি পেলাই মিটিঙত এটাই কথা কয় যে যিদিনা বাগানৰ কোনোবা এজন ল'ৰা বা ছোৱালী মেডিকেল পঢ়িব মই সমস্ত দায়িত্ব ল'ম। মই আজি তেওঁক ইয়াৰ পৰা ফোন কৰি পেলাই কথাটো জনাইছোঁ, তেওঁ গম পাই অৱশ্যে কথাটো, তেওঁ এওঁক মাতিছে, তেওঁৰ মানে প্ৰায় সকলোখিনি দায়িত্ব তেওঁ ল'ম বুলিয়ে কৈছে। আৰু আমিতো আছোৱেই, আমি যিমান পাৰিম সহায় কৰিম। তেওঁ ভালকৈ ওলাই যাওক, ভালকৈ এজন ফুল চিকিৎসক হওক আৰু সমাজত ৰাইজৰ সেৱা কৰিবলৈ সদায় থাকিব। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।